আজি বহাগৰ 22 তাৰিখ আৰু 3 দিনৰ পাছত তুমি কইনাৰ হাজিৰে বহিবা অচিনা দৰাৰ লগত। আয়তীৰ উলিয়ে বিয়াঘৰ ৰজন জনাব, বেণ্ড পাৰ্টিৰ মাতেৰে বিয়াঘৰ উল্টা পুল্টা আৰু দুগুণে বাঢ়িব। তুমি লাজুকি লাজুকিভাৱে বহিবা দৰাৰ লগত, মই নোৱাৰিম ভাবিব তুমি আনৰ হোৱাটো। কেনেদৰে পাহৰিম কোৱা, আমি পাৰ কৰি আহোঁ অতীতৰ সময়বোৰ, কেনেদৰে পাহৰিম কোৱা সৰুতে খেলা সেই দৰা কইনাৰ খেল। হে যে সৰুতে তুমি কৈছিলা মই কেতিয়াও বিয়া নহওঁ বুলি, মই যে তোমাক কৈছিলোঁ তই মোলে বিয়া হৈ আহিলেও কান্দিবি নেকি। তুমি কৈছিলা নাই নাকান্দো নাই নাকান্দো বুলি কৈ গালত চুমা এটা দি আকৌ খেলা আৰম্ভ কৰিছিলোঁ দৰা কইনাৰ খেল। এতিয়া সকলোবোৰ চোন কিবা সপোন সপোন হৈ ৰ'ল। আৰু 3 দিনৰ পাছত তুমি সবাগৰে কাৰোবাৰ হৃদয়ৰ ৰাজকুমাৰী, মৰমৰ উপহাৰ দিবলৈ তোমাৰ বিয়াৰ নিমন্ত্ৰণী পত্ৰখনে বিচাৰি পালা নেকি। তোমাৰ মৰমৰ উপহাৰখনে দিছে মাত্ৰ চকুলো, ভাবিছিলোঁ তোমাৰে হৈ চিৰদিন থাকিম বুলি, ভাবিছিলোঁ মনৰ আকাশত তোমাক জোনৰ সতে উমলাম। এতিয়া সকলোবোৰ সপোন সৰুতে খেলা সেই বালি ঘৰবোৰতে ভাগি ছিগি চুৰমাৰ হৈ গ'ল। বিয়াৰ দিনাখন তুমি অলপো নাকান্দিবা, মানুহৰ ভিৰৰ মাজত মোক বিচাৰি নুফুৰিবা। মই নোৱাৰিম যাব তোমাৰ বিয়ালৈ, সহিব নোৱাৰিম অলপো। আয়তীৰ উৰুলিৰে বিয়াঘৰ উকুল থুকুল দুগুণ হৈ পৰিব। তোমাক পাতৰ চাদৰৰ সাজেৰে বৰ ধুনীয়া লাগিব, দীপলিপ পৰি যেন লাগিব। চাবলৈ মন যাব তোমাক পাতৰ চাদৰৰ সাজেৰে, সহিবহে নোৱাৰিম অলপো। তুমি সুখী থকাটোৱেই সদায় বিচাৰোঁ, কিয়নো মইতো তোমাক কোনোদিনেই সুখী কৰিব নোৱাৰিলোঁ। আৰু সুখী কৰিব পৰা হ'লে হয়তো অচিনা দৰাৰ সৈতে বিয়া হৈ নগ'লাহেঁতেন।